নমস্কার, পুনৰ খবৰৰ মাজলৈ আগবাঢ়িছো। ষ্টুডিঅ'ত মই মধুস্মিতা বৰুৱা। এক গুৰুত্বপূৰ্ণ খবৰ, নিশা নগাঁও বাইপাছত সংঘটিত হয় এক গুলীচালনা ঘটনা। গুলীবিদ্ধ হয় বৰপেটাৰ সুমন দাস নামৰ এজন গাড়ী চালক। নগাঁও বাইপাছৰ ঝাৰণি গাঁও নামৰ ঠাইত ডকাইতৰ দলে সংঘটিত কৰে এই গুলীচালনাৰ ঘটনা। গুৱাহাটী বৰাগাঁৱৰ পৰা হাফলঙৰ অভিমুখে অনলাইনৰ সামগ্ৰী কঢ়িয়াই অনা কুৰিয়াৰ ছাৰ্ভিছৰ AS25EC6515 নম্বৰৰ বাহনখন নিশা নগাঁও বাইপাছত আগভেটি ধৰে ডকাইতৰ এটা দলে। ডকাইতৰ দলটোৱে গাড়ী চালক সুমন আৰু তেওঁৰ লগত থকা হৰ্ষজিৎ দাসৰ পৰা মানি বেগ আৰু মোবাইল কাঢ়ি নিয়াৰ লগতে অধিক ধন বিচাৰি ভাবুকি প্ৰদান কৰে। কিন্তু লগত আৰু পইচা নাই বুলি সুমনে মন্তব্য কৰাত গুলীচালনা কৰে ডকাইতৰ দলটোৱে। ডকাইতৰ গুলীচালনাত ডিঙিত গুলী লাগে সুমন দাসৰ। পিছত গুলীবিদ্ধ সুমনক নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰে যদিও উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰে ডিঙিত গুলী লাগি থকা সুমনক। ইতিমধ্যে নগাঁও আৰক্ষীয়ে ঘটনাস্থলী পৰিদৰ্শন কৰি তদন্ত আৰম্ভ কৰিছে। নগাঁও বাইপাছত নিশা ডকাইতৰ দলে সংঘটিত কৰা এই গুলীচালনাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ জিলাখনতে।